বিজেপি দেশের কাম নাই, কাম নাই, কাম নাই, বিজেপি গো ব্যাক, গো ব্যাক, গো ব্যাক, বিজেপি গো ব্যাক, বিজেপি গো ব্যাক, গো ব্যাক, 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 সদৌ অসম ছাত্র সন্থাৰ আহ্বানত আমি সদৌ শোণিতপুৰ জিলাৰ ছাত্ৰ সন্থাই অত্যাৱশ্যকীয় সামগ্ৰী, খাদ্য সামগ্ৰী, পেট্ৰলজাত সামগ্ৰী, জীৱনদায়িনী ঔষধকে ধৰি সকলো সামগ্ৰীৰ মূল্যবৃদ্ধি ইতিমধ্যে হৈছে আৰু এই মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত বৰ্তমান চৰকাৰখন যোগান বিভাগ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। তাৰ লগে লগে চৰকাৰখনৰ লগত, প্ৰশাসনৰ লগত কলা বেপাৰী উঠি বহি তেওঁলোকে গোটেই বজাৰখন নিয়ন্ত্ৰণ কৰিছে আৰু তাৰ কাৰণে আমি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি জিলা ছাত্ৰ সন্থাই তেজপুৰ চহৰত জিলা সদনত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। যোগান বিভাগ যিগৰাকী মন্ত্ৰী, এগৰাকী অকমান্য মন্ত্ৰী, এই মন্ত্ৰীগৰাকী তেওঁ গোটেই নিশাই, হয়তো দিনে নিশাই তেওঁ শুই আছে, যাৰ কাৰণে আমি ছাত্ৰ সন্থাই পুনৰ প্ৰতিবাদ কৰিছোঁ আৰু আহি থকা দিনত প্ৰত্যেকবিধ সামগ্ৰী যদি মূল্যবৃদ্ধি ৰোধ নকৰে এইখন চৰকাৰে, আমি পৰৱৰ্তী সময়ত জিলা ছাত্ৰ সন্থাই ইয়াতকৈ জংগী কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে বাধ্য হ'ব লাগিব।